মহানগৰী মালিগাঁও মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য এটা বস্তাত ভৰাই থোৱা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো মালিগাঁও বিশাল হাউচিং কমপ্লেক্সৰ পিছফালে উদ্ধাৰ হৈছে মৃতদেহটো ঘটনা তদন্ত আৰম্ভ জালুকবাৰী আৰক্ষীৰ ডিব্ৰুগড় উত্তণ্ড যুৱকৰ দলে মৰিয়ে মৰিয়া হত্যা কৰিলে এজন যুৱকক ডিব্ৰুগড়ৰ আলুবাৰীত সংঘটিত হৈছে এই ঘটনাটো মৃত যুৱকজনৰ নাম হৈছে তুমলু সোণাৰ দীপজ্যোতি ৰাজবংশী নামৰ যুৱকজনৰ সৈতে সংঘাত আছিল যুৱকজনৰ মহানগৰীত শিৱসাগৰ যুৱতীৰ মৃত্যুক লৈ প্ৰতিক্ৰিয়া অভিযুক্ত যুৱকৰ বনস্পিতা বুঢ়াগোহাঁইৰ মৃত্যু সন্দৰ্ভত মুখ খুলিছে অভিযুক্ত ৰাজুৰিয়া যে বনস্পিতাক চিনি নাপায় বুলি মন্তব্য কৰিছে ৰাজুৱে অসম লোকসেৱাৰ আৰ্হিত অনুষ্ঠিত নহয় এ ডি আৰিৰ পৰীক্ষা ৰাজ্য চৰকাৰে সলনি কৰিলে সিদ্ধান্ত পূৰ্বৰ নিয়ম অনুসৰি অনুষ্ঠিত হ'ব পৰীক্ষা নীট ইউ জি 2024ৰ পুনৰ পৰীক্ষাৰ পক্ষপাতি নহয় কেন্দ্ৰীয় চৰকাৰ উচ্চতম ন্যায়ালয় চৰকাৰে দাখিল কৰিলে শপতনামা পুনৰ পৰীক্ষা পতাৰ সম্ভাৱনা ব্যক্ত কৰিছিল উচ্চতম ন্যায়ালয়ে মূল্যবৃদ্ধিৰ ৰোধত বিফল বিজেপি চৰকাৰ পাচলিকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিক লৈ কাজিৰঙাৰ সাংসদ কামাখ্যা প্ৰসাদ দাসৰ অপকট স্বীকাৰতি এই সময়ত মূল্যবৃদ্ধি ৰোধ কৰাটো অসম্ভৱ বুলি মন্তব্য কৰিছে দাসে শিৱসাগৰত বাঢ়িয়ে আছে শাক পাচলিৰ দাম ফলত বাৰুকৈ জ্বলা কলা খাইছে এতিয়া সৰ্বসাধাৰণ ৰাইজে বান বৰষুণ পৰিমাণ বৃদ্ধিৰ সুযোগ গ্ৰহণ কৰিছে অসাধু ব্যৱসায়ীয়ে মূল্যবৃদ্ধিৰ বাবে মৰিগাঁৱত সৰ্বসাধাৰণ ৰাজ্যৰ হাহাকাৰ অৱস্থা জিলাখনৰ বজাৰে বজাৰে পাচলিৰ অভাৱনীয় মূল্যবৃদ্ধি মুখ্যমন্ত্ৰীৰ নিৰ্দেশনা কাৰ্যকৰী নোহোৱাত বিৰূপ প্ৰতিক্ৰিয়া সচেতন ৰাইজ বানৰ সুযোগ লৈ ৰাজ্যৰ বজাৰে বজাৰে মূল্যবৃদ্ধিৰ জুই 100 টকাৰ তলত বজাৰত পাবলৈ নাই কোনো পাচলি অহাৰ হ'ল মুখ্যমন্ত্ৰীৰ টাস্কফৰ্চ গঠনৰ নিৰ্দেশনা যোগান বিভাগৰ নিৰ্লিপ্ততাত অসহায় জনসাধাৰণ চি বি আই কাৰ্যালয়ত ওলাল চীনা বৰাৰ হেৰুৱা হাৰৰ টুকুৰা আদালতত ঘটনাৰ তদন্তকাৰী চি বি আইৰ ইউ টাৰ্ণ দেশ কপোৱা চীনা বৰাৰ হত্যাকাণ্ডৰ অন্যতম প্ৰমাণ আছিল হেৰুৱা হাৰ টুকুৰা মহানগৰীৰ লালুং গাঁৱত অগ্নিকাণ্ডৰ ঘটনা জুইত জাহ গ'ল কয়লা ফেক্টৰী জাবৰৰ দমৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত অগ্নিকাণ্ডত বস্তুভূত হৈছে 5 লক্ষাধিক টকাৰ সা সামগ্ৰী জাতিৰ পিতা মহাত্মা গান্ধীক চূড়ান্ত অপমান ডুমডুমা পৌৰসভাৰ ক্লক টাৱাৰ নিৰ্মাণৰ বাবে ক্ৰেন লগাই আঁতৰাই দিয়া হ'ল ডুমডুমা নগৰৰ মাজমজিয়াত থকা মহামানৱ মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তি বহিৰাজ্যত সন্ধানহীন গোৱালপাৰা যুৱক উৰিষ্যাৰ ভদ্ৰক ৰেল ষ্টেচনৰ পৰা 2 জুলাইৰ পৰা সন্ধানহীন হৈ আছে মিণ্টু সেন নামৰ যুৱকজন সন্ধানহীন মিণ্টুৰ ঘৰ দুধনৈৰ শান্তিনগৰত তিতাবৰ বৰহোলাৰ ইকৰাণীৰ চৰাবাহী গাঁৱত কয়লা ভৰ্তিৰ বাহন দুৰ্ঘটনাগ্ৰস্ত ৰাস্তা পাহৰি গাঁওখনত উপস্থিত হৈছিল বাহনখন মাৰ্ঘেৰিটাৰ পৰা বাহনে নথি পত্ৰ অবিহনে কঢ়িয়াইছিল কয়লা অবৈধভাৱে কয়লা সৰবৰাহক লৈ নিৰ্লিপ্ত আৰক্ষী প্ৰশাসন দুৰ্ঘটনাৰ পিছতে তিতাবৰ চৰাইবাহী গাঁৱত আৰক্ষী চকুত পৰিল কয়লা ভৰ্তি বাহন অবৈধভাৱে বাহনখনে কঢ়িয়াইছিল কয়লা মহানগৰী জালুকবাৰীৰ ভয়ংকৰ পথ দুৰ্ঘটনা অট' ভান আৰু দুখন বাইকৰ মাজত সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে এজন বাইক আৰোহী গুৱাহাটী বিশ্ববিদ্যালয়ৰ সমীপত সংঘটিত হৈছে এই দুৰ্ঘটনা ৰঙিয়া 27 নং ৰাষ্ট্ৰীয় মৰাণজানত ভয়ংকৰ পথ দুৰ্ঘটনা টেংকাৰ আৰু ট্ৰাকৰ মাজত সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে টেংকাৰ চালকজন দুৰ্ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে ট্ৰাকসহ চালক মানকাছাৰৰ টান গাঁৱত পথ দুৰ্ঘটনাত আহত হৈছে 35 জন লোক নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হৈছে বলেৰ' পিকআপ বাহন আহত হৈছে 8 জন এতিয়া অৱস্থা সংকটজনক মানকাছাৰৰ পুঠিমাৰীৰ পৰা বামুণবাৰা অভিমুখী আছিল বাহনখন করিমগঞ্জত জব্দ হৈছে 30 কোটি টকাৰ নিচাজাতীয় টেবলেট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 2 সৰবৰাহকাৰী করিমগঞ্জ জিলাৰ ৰাতাবাৰীৰ গন্ধৰাজাবাৰীত আৰক্ষীৰ অভিযান ধৃত নজমুল হুছেইন আৰু মুঠলেপালি যোৰাপাটৰ 13 মাইলত ভয়ংকৰ অগ্নিকাণ্ডৰ ৰাজপথত জপ জপকৈ জ্বলি উঠিছে এখন বাহন নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰত খুন্দা মাৰিছে বাহনখনে ডিভাইডাৰত খুন্দা মৰাৰ পিছতে জ্বলি উঠে বাহনখন দুৰ্ঘটনাৰ পিছতে চালক আৰু হেণ্ডিমেনে কৰিছে পলায়ন যোৰাবাট ৰোড সেতুৰ তলত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে 14 চকীয়া এখন ট্ৰাকে মহতিয়ালে পথচাৰীত দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে শক্তিমান নামৰ এজন লোক এখন হোটেলৰ কৰ্মচাৰী শক্তিমান নামৰ লোকজন মহানগৰী গণেশগুৰিৰ ৰোড সেতুত ভয়ংকৰ দুৰ্ঘটনা এখন বিলাসী বাহনত খুন্দা মাৰে তীব্ৰবেগী আন এখন বাহনে দুৰ্ঘটনাৰ ফলত ক্ষতিসাধন হৈছে বাহনখনৰ দুৰ্ঘটনাৰ পাছতে ৰাস্তাত তীব্ৰ যানজঁটৰ সৃষ্টি মহানগৰীৰ ভৰলুমুখতো ভয়ংকৰ দুৰ্ঘটনা ডাম্পাৰত পিছফালৰ পৰা তীব্ৰ জোৰে খুন্দা মাৰে এখন বুলেটে সোণাৰাম খেলপথাৰৰ সমীপতে বুধবাৰে নিশা সংঘটিত হৈছে দুৰ্ঘটনা অতি সংকটজনক অৱস্থাত উদ্ধাৰ বুলেটৰ আৰোহী মহানগৰীৰ ড্ৰাগছসহ বশিষ্ঠ আৰক্ষী চালত সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰীটোৰ পৰা ৰোহিত নাম হৈছে ৰোহিত সিংলা সৰবৰাহকাৰীটোৰ পৰা আৰক্ষীয়ে 25টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে লগতে জব্দ কৰিছে এটা ফোন লাহৰিঘাট পুনৰ আৰক্ষী চালত ড্ৰাগছ সৰবৰাহকাৰী লাহৰিঘাটৰ বগলিপৰা গাঁৱত আৰক্ষীয়ে ড্ৰাগছ বিৰোধী অভিযান ধৃত সৰবৰাহকাৰীটো ফখৰুল ইছলাম জব্দ হৈছে ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ
তিনিচুকীয়াৰ লেখাপানীৰ মাৰ্ঘেৰিটা প্ৰশাসনৰ চোৰাং কয়লা ব্যৱসায়ৰ বিৰুদ্ধে অভিযান অভিযানত বালিজান পাহাৰপুৰ লাল পাহাৰ ফায়াৰিং ৰেঞ্জ তেৰাপ কলিয়াৰে জব্দ হৈছে অবৈধভাৱে মজুত ৰখা বৃহৎ পৰিমাণৰ কয়লা ধুবুৰীত এখন 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণত দুৰ্নীতি অভিযোগ পুৰণি পক্ষীপথৰ ওপৰতে মাটি পেলাই নিৰ্মাণ কৰা হৈছে পথ চিমপ্লেক্স নামৰ নিৰ্মাণকাৰী সংস্থাৰ বিৰুদ্ধে গাফিলতিৰ অভিযোগ সচেতন মহলৰ শ্ৰীৰামপুৰৰ পৰা তামাৰ হাতলৈ প্ৰায় 16 কিলোমিটাৰ পথ নিৰ্মাণৰ দায়িত্ব থকা দায়িত্ব লাভ কৰিছিল চিমপ্লেক্স নামৰ নিৰ্মাণকাৰী সংস্থাই পথ নিৰ্মাণ কাৰ্য লেহেমীয়া হোৱাৰ বাবে সঘনাই সংঘটিত হৈছে ইটোৰ পিছত সিটোকৈ দুৰ্ঘটনা 6 কোটি টকাৰে গদাধৰ নৈৰ ওপৰত নিৰ্মিত দলঙত চিৰাল ফাট ৰূপচি বিমানবন্দৰক সংযোগ কৰিছে এই দলংখনে খহিব ধৰিছে মাত্ৰ কেইমাহমান পূৰ্বে নিৰ্মাণ কৰা এপ্ৰচ ৰোডৰ গাৰ্ডৱাল বন্যহস্তীয়ে ভাঙি বিস্তৰ ক্ষতি সাধন কৰিলে তামুলিপুৰৰ নাগৰীজুলী চাহ পাকিচাত দুৰ্গা মন্দিৰ বিগত প্ৰায় এসপ্তাহ ধৰি বৰ নদীৰ লগতে চাহ পাকিচাত আশ্ৰয় গ্ৰহণ কৰি আছে বনৰীয়া হাতীৰ এটা জাকে তামুলপুৰত স্বাস্থ্যসেৱাৰ ফুপুলা স্বৰূপ নিৰ্মাণৰ 5 বছৰৰ পিছতো ৰাইজৰ সেৱাত মুকলি নহ'ল তামুলপুৰ জিলাৰ ডুঙাৰ গাঁৱত স্থাপন কৰা উপস্বাস্থ্য কেন্দ্ৰটো জুৰিয়াত আজমল ফাউণ্ডেশ্যনৰ নাম লৈ ভুৱা এন জি অ' খুলি দৰিদ্ৰ মহিলাক প্ৰবঞ্চনা সাহায্য দিয়াৰ নামত 50 গৰাকীকৈ দৰিদ্ৰ পৰিয়ালৰ মহিলাৰ পৰা লুটিলে 65,000 টকা এগৰাকী আশাকৰ্মীৰ বিৰুদ্ধে উঠিছে অভিযোগ মাজুলীৰ ঐতিহাসিক শ্ৰী শ্ৰী বৰ এলেঙি সত্ৰৰ সত্ৰাধিকাৰ ভৱানন্দদেৱ গোস্বামী মিত্ৰ বৃহস্পতিবাৰে পুৱা 7 বজাত 85 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে সত্ৰীয়া সাধকগৰাকীয়ে যোৰহাটত আইন মহাবিদ্যালয় নিৰ্মাণত চূড়ান্ত অনিয়ম উদ্বোধন নহওঁতে চিৰাল ফাট দিছে নৱনিৰ্মিত যোৰহাট আইন মহাবিদ্যালয় গৃহৰ 2021 চনৰ 15 ছেপ্টেম্বৰত কলিয়াপানীত মুখ্যমন্ত্ৰীয়ে স্থাপন কৰিছিল আধাৰশিলা 10 দিন পাছতো বন্ধ গুৱাহাটী আৰু উত্তৰ গুৱাহাটী ফেৰী সেৱা গুৱাহাটী ব্ৰহ্মপুত্ৰৰ জলস্তৰ নিম্নকমী হৈছে যদিও আৰম্ভ হোৱা নাই ফেৰী চলাচল ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধিৰ বাবে 1 জুলাইৰ পৰা বন্ধ হৈছিল ফেৰী সেৱা মহানগৰৰ অত্যাৱশ্যকীয় যাতায়াত ব্যৱস্থা এতিয়া যাতায়াত বন্ধ হৈ থকাত অসুবিধাৰ সন্মুখীন হৈছে গুৱাহাটীলৈ অহা যোৱা কৰা লোকসকল মাত্ৰ 2খন বাছৰ সেৱাক লৈ অসন্তুষ্ট ফেৰীত অহা লোকসকল ধুবুৰী বিলাচীপাৰাত বান সাহায্য বিতৰণৰ নামত দুৰ্নীতি বিলাচীপাৰাৰ শগুনমাৰীত বান সাহায্য সামগ্ৰী মুকলি বজাৰ সামাজিক মাধ্যমত ভাইৰেল হৈছে ঘটনাৰ ভিডিঅ' এজন শিক্ষকৰ নেতৃত্বত বান সাহায্য বিক্ৰীৰ অভিযোগ অপৰিৱৰ্তিত কাজিৰঙাৰ বান পৰিস্থিতি বৰ্তমানো জলমগ্ন হৈ আছে ৰাষ্ট্ৰীয় উদ্যানখনৰ বিস্তীৰ্ণ এলেকা অসহায় বন্য জন্তু উদ্যানৰ অন্তৰ্ভাগত দিনে নিশাই সুৰক্ষা প্ৰদানত ব্যস্ত আছে হাজাৰৰো অধিক বনকৰ্মী বানৰ কবলত ধেমাজি লক্ষীপথাৰ অঞ্চলৰ প্ৰায় 10খন গাঁও বালিচৰী নৈ বাহনী পানীয়ে বুৰালে 2নং কৈবত্ৰ গাঁও বৰাজান কছাৰী কছাৰী গাঁও লক্ষীপথাৰ কাঠনি পদুমপুৰ বৰুৱা লালুং আদি গাঁও বানে জুৰুলা কৰা গহপুৰ মহকুমাত বিগত কেইবামাহো ধৰি নাই কৃষি বিভাগৰ এছ ডি অ' চৰকাৰে খালী পদত নিযুক্তি দিছিল এজন জ্যেষ্ঠ এ ডি অ' কিন্তু গহপুৰত দেখিবলৈ পোৱা নগ'ল এই জ্যেষ্ঠ এ ডি অ' সোণমণি শইকীয়াক বালিজান নৈ বানৰ কবলত গহপুৰ ভোলাগুৰি বানত পৰিল প্ৰথমখন অসমীয়া বোলছবি জয়মতীৰ নিৰ্মাণস্থলী ভোলাগুৰি চাহ বাগিচা বালিজান নৈৰ ভঙা মাথৰ হুৰাহুৰে সোমাইছে এতিয়া পানী নাহৰকটীয়াৰ বুঢ়ীদিহিং নৈৰ কালৰূপ বুঢ়ীদিহিং নৈৰ গৰাখহনীয়া জাহ গৈছে টিপাম অঞ্চলৰ বিঘাই বিঘাই কৃষিভূমি সংকটত বৃহত্তৰ অঞ্চলৰ কৃষিজীৱী গাঁও ব্ৰহ্মপুত্ৰ বানে তছনছ কৰিছে শোণিতপুৰৰ ঢেকিয়াজুলিৰ মৰা বেলফিৰিত অৱৰ্ণনীয় পৰিৱেশ এতিয়াও বান বিধ্বস্ত এলেকাসমূহত সম্পূৰ্ণৰূপে শুকোৱা নাই পানী পানীৰ মাজতে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে বহুকেইটা পৰিয়ালে কলিয়াবৰত মাথাউৰিতে মৃতকৰ তিলনি পাতিলে অসহায় বানাক্ৰান্তই 8 জুলাইত বানত পৰি মৃত্যু খাপতিছিল পৰিয়ালটোৰ এজন লোকে কলিয়াবৰ হাতীমোৰাৰ বাঢ়নী পানীত বিগত 9 দিন ধৰি বানত ডুব গৈ আছে জখলা বন্ধাৰ কেৰিপাখৰি অঞ্চলটোত গহপুৰ দক্ষিণাঞ্চলৰ তলতলি অঞ্চলত এতিয়াও বানৰ কবলত বিগত 11 দিনে বানত ডুব গৈ আছে দক্ষিণাঞ্চলৰ তলতলি অঞ্চল প্ৰশাসনে বানপীড়িত এই অঞ্চলটোত এদিন খাদ্য সামগ্ৰীৰ যোগান ধৰি দায়িত্ব সামৰাৰ অভিযোগ বিদেশ ভ্ৰমণ সামৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাছিয়া আৰু অষ্ট্ৰিয়াৰ ভ্ৰমণ সামৰি নতুন দিল্লীত আহি উপস্থিত হৈছে অষ্ট্ৰিয়াৰ পৰা দিল্লী পালাম বিমান ৰুটত অৱতৰণ কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে ত্ৰিপুৰাত ড্ৰাগছসহ গ্ৰেপ্তাৰ হৈছে বিজেপি নেতা ধৃত লোকজন কুৰ্তি কদমতলা বিজেপি মণ্ডল সংখ্যালঘু মৰ্চাৰ উপসভাপতি ইকবাল আহমেদ উত্তৰ ত্ৰিপুৰাৰ পানীসাগৰ ইকবালৰ পৰা জব্দ 2000 নিচাজাতীয় টেবলেট ত্ৰিপুৰাত 8 আগষ্টত অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন 12 আগষ্টত অনুষ্ঠিত হ'ব বেলট গণনা ৰাজ্যিক নিৰ্বাচন আয়োগে ঘোষণা কৰিছে নিৰ্বাচনী সূচী 4 আগষ্টত শেষ হ'ব বৰ্তমানৰ পঞ্চায়তসমূহৰ কাৰ্যকাল ত্ৰিপুৰাৰ ধৰ্মনগৰৰ পশ্চিম চন্দ্ৰপুৰত ড্ৰাগছ বিৰোধী অভিযান আছাম ৰাইফলছ আৰু ধৰ্মনগৰ আৰক্ষী যৌথ অভিযানত জব্দ হৈছে 22.5 গ্ৰাম হেৰইন অভিযানৰ উমান পাই পলায়ন কৰিছে অভিযুক্তই
দুদিনীয়া ভ্ৰমণসূচীৰে ত্ৰিপুৰাত কেন্দ্ৰীয় পেট্ৰলিয়াম, প্ৰাকৃতিক গেছ আৰু পৰ্যটন বিভাগৰ ৰাজ্যিক মন্ত্ৰী সুৰেশ গোপী। নিৰামহলৰ প্ৰাকৃতিক সৌন্দৰ্যত অভিভূত কেন্দ্ৰীয় মন্ত্ৰীগৰাকী। ঘূৰি আহিম খবৰৰ মাজলৈ, কিন্তু তাৰ আগতে লৈছো এটা সৰু বিৰতি। এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong money. Might and steel. Singa hari name bhokatar mohinda. এইবাৰখনো গাঁৱৰ বানাক্ৰান্তই। ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত তিৰপালৰ চালিৰ তলতে কটাবলগীয়া হৈছে দিন। কণ কণ শিশুৰ পৰা ককা আইতা সকলোৱে দিন ৰাতি কটাবলগীয়া হৈছে তিৰপালৰ চালিৰ তলতে। এনে দুখৰ মাজতো শিশুসকলৰ মুখত যাতে হাঁহি বিৰিঙিব পাৰে তাৰ বাবে সমাজ কল্যাণ বিভাগে অংগনবাড়ী কেন্দ্ৰৰ দ্বাৰা গ্ৰহণ কৰিছে গীত মাত চৰ্চাৰ অনুষ্ঠান। মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱা আৰু কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। শিৱসাগৰত চোৰৰ বৰহা, ধৰা পৰাৰ ভয়ত গৃহস্থক আক্ৰমণ। প্ৰথম পিপ্ৰাণ ৰক্ষা মাতৃপুত্ৰৰ। বুধবাৰে পুৱতি নিশা আমোলাপত্ৰীৰ শংকৰদেৱ নগৰৰ এই ঘৰখনত সোমাল চোৰৰ দল। নিশা আঢ়ৈ বজাত সাৰ পোৱাৰ মাত্ৰকে ঘৰখনত কোনোবা সোমাই থকাৰ আশংকা কৰিলে মাতৃপুত্ৰই। তেতিয়াই অসহজ অনুভৱ কৰাত পুনৰ বিশ্বাস কৰিবলৈ বাধ্য হ'ল দুয়ো। অৱশ্যে অৰ্ধচেতন অৱস্থাতে ঘৰৰ চুকত চোৰ এটা দেখাৰ পিছত চিঞৰ বাখৰ আৰম্ভ কৰিলে পুত্ৰই। মোক কৈছে যে মা অলপ আনেজি লাগিছে, এনে কওঁতে মানে সেই মানুহটো ওলালেই নহয় তাৰ পৰা, ওলাই এনেকে তাক গতিয়াই মেলি হতাহতি হ'লেই নহয়, হৈ পিনি মানে ছেকেণ্ডতে আমি একো ধৰিবই নোৱাৰিলো। ই যে আহিবলৈ পলাব যে বাহিৰৰ পিনৰ পৰা আমাক এটেক কৰিলেই নহয়, সিহঁতি ৰদে নে কিবা মানে মাৰিছে আৰু, সেইকাৰণে তাক মই ক'লো এৰি দে। লগে লগে পলোৱাৰ চেষ্টা চলালে চোৰটোৱে, কিন্তু ঘৰখনৰ পৰা ওলাই যোৱাৰ চেষ্টা কৰোঁতে ভেণ্টিলেটৰত লাগি ধৰিল চোৰটো। সুযোগ বুজি গৃহস্থই চোৰটোক ধৰাৰ চেষ্টা চলাওঁতেই বাহিৰৰ পৰা চলিল আক্ৰমণ। বাহিৰত ৰৈ থকা চোৰৰ দলে কোবাবলৈ ললে খিৰিকীত। লাঠিৰে কোবাই কোবাই খিৰিকীৰ আইনা চূৰ্ণ বিচূৰ্ণ কৰি থাকোঁতে পলায়ন কৰিলে ভেণ্টিলেটৰত লাগি ধৰা চোৰটোৱে। তাক মই দেখাৰ পিছত সি লগালগ মানে মনে মনে চুৰি কাণ্ড হৈছিলে, সেইটো মানে ডকাইতি মনে মনে কৰিছিলে সি। তেতিয়া সি দেখা পালে, দেখা পোৱাৰ পিছত সি তাক মই দেখা পোৱাৰ পিছত সি পলাব চেষ্টা কৰিলে, অলপ টনাজৰ হ'ল। সি পূৰা আহি পিনি স্পীডত আহি পিনি ইয়াত লাগি ধৰিলে, মানে ভেণ্টিলেটৰত পলাবলৈ ষ্টাৰ্ট হৈ গ'ল। লগৰবিলাকক সি বচাবলৈ কাৰণে আৱাজ দিলে, লগৰবিলাকে মানে পূৰা গ্লাছত আটে মোক মাৰিবলৈ কাৰণে গ্লাছ চেষ্টা কৰোঁতে গ্লাছত লাগিছে। কিন্তু পলোৱাৰ পূৰ্বে চোৰটোৱে লুটি নিলে মোবাইল আৰু নগদ ধনৰ লগতে সোণৰ গহনা। গোসাঁই ঘৰৰ যিটো পইচা আছিলে সেইখিনি পইচা সিহঁতি খিৰিকীৰ ওপৰেদি পাৰ কৰালে, মোবাইল চোবাইল ল'লে, কাণৰ যি আছিলে মোৰ কাণৰ মানে মই বিচনাতে খুলি থৈছিলো সিহঁতি সেইবোৰ নিলে, আৰু বেগত মোৰ অলপ কেছ আছিলে সেইখিনি নিলে, নি মেলি মানে মোবাইলটো নিলে, মোবাইলটো নিলে। ঘৰত সোমোৱা মাত্ৰকে বিষাক্ত স্প্ৰে মাৰিছিল চোৰৰ দলে। সৌভাগ্যক্ৰমে বিষাক্ত স্প্ৰেৰ পৰিমাণ কম হোৱাৰ বাবে চেতনা ঘূৰাই পালে মাতৃপুত্ৰই। অন্যথা বুধবাৰে পুৱতি নিশা সম্পূৰ্ণকৈ উদং হ'লহেঁতেন শিৱসাগৰ আমোলাপত্ৰীৰ শংকৰদেৱ নগৰৰ মণি চেতিয়াৰ এই ঘৰখন। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। শিৱসাগৰত চোৰৰ বৰহা, প্ৰটিন সুস্থ জন্মকালীন ওজনৰ বাবে হৰলিক্স মাদাৰ্ছ প্লাছ। মানক লৈ বিৰোধীৰ বিৰুদ্ধে ৰাজনীতিৰ অভিযোগ, সাংসদ কামাখ্যা প্ৰসাদ দাসৰ বানপানীৰ সময়ত ৰাজনীতি কৰাৰ সময় নহয় বোকাঘাটত, এই মন্তব্য কৰে বিজেপি নেতাজনে। অগপৰ পৰা পদত্যাগ, বৰাকৰ জ্যেষ্ঠ নেতা আফতাব উদ্দিন লস্কৰৰ অগপ সভাপতি অতুল বৰালৈ প্ৰেৰণ কৰিছে পদত্যাগ পত্ৰ। প্ৰতিষ্ঠা কালৰে পৰা অগপৰ সৈতে জড়িত আছিল প্ৰাক্তন জিলা পৰিষদৰ সদস্যজন। কংগ্ৰেছে ক্ৰয় কৰিছে নতুন গাড়ী, উপ নিৰ্বাচন পঞ্চায়ত নিৰ্বাচনৰ পূৰ্বে দলৰ সাংগঠনিক ভেটি শক্তিশালী কৰিবলৈ তৎপৰ কংগ্ৰেছ, জোনাইৰ পৰা সোণাই যাত্ৰা কাৰ্যসূচীত লৈও তৎপৰতা। উপ নিৰ্বাচনৰ বাবে কঁকালত টঙালি বান্ধিছে কংগ্ৰেছে, 15 জুলাইৰ পৰা 19 জুলাইলৈ গুৱাহাটীত হ'ব পেকৰ বৈঠক, বৈঠকত অংশ ল'ব ASCC সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙে, 26ৰ নিৰ্বাচনক লৈ হ'ব আলোচনা। ব্ৰহ্মপুৰ সমষ্টিক লৈ কংগ্ৰেছৰ নতুন অংক, প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ পুত্ৰ শ্যামন্ত কাশ্যপৰ সৈতে চলিছে কংগ্ৰেছৰ আলোচনা, অন্য ৰাজনীতিক দলত যোগদান কৰাৰ কথা একযোগে নস্যাত কৰিছে শ্যামন্ত কাশ্যপে।
দেওবাৰে কোপা আমেৰিকা 2024 ফাইনেল খেল। ফাইনেলত আৰ্জেণ্টিনাৰ বিৰুদ্ধে ৰণত নামিব কলম্বিয়াৰ দল। আমেৰিকাৰ ফ্লৰিডাৰ মিমাইমি গাৰ্ডেনৰ হাৰ্ড ৰক ষ্টেডিয়ামত অনুষ্ঠিত হ'ব কোপা আমেৰিকা 2024 গ্ৰেণ্ড ফিনালে। ইউৰোকাপৰ ফাইনেলত প্ৰৱেশ ইংলেণ্ডৰ। দেওবাৰে স্পেইনৰ বিৰুদ্ধে খেলিব ইংলেণ্ডে। ইংলেণ্ড বিদেশৰ মাটিত প্ৰথমখন ফাইনেলত প্ৰৱেশ কৰিছে যদিও বাৰ্লিনত প্ৰতিযোগিতাখনৰ ফৰ্ম দল স্পেইনৰ বিৰুদ্ধে এক বৃহৎ পৰীক্ষাৰ সন্মুখীন হ'ব লাগিব দলটো। বানৰ পাছত কৃষি কৰ্মত ব্যস্ত গোসাঁইগাঁও আৰু তামাৰহাটৰ কৃষিজীৱী গাঁও গাঁওবাসী। শালি ধানৰ খেতিৰ বাবে পথাৰত নামিছে এতিয়া ৰোৱনি। দুগুণ উৎসাহেৰে পথাৰত কঠোৰ পৰিশ্ৰম কৰিছে কৃষিজীৱী ৰাইজে। শালি ধানৰ খেতিত ব্যস্ততা ৰহাৰ কৃষকৰ। ৰহাৰ বামুনিজান খলিহামাৰি কচুৱা আদিত জাকে জাকে পথাৰত নামিছে কৃষকসকলে। 2022 চনত কলম কপিলি বানে টচ টচ কৰিছিল বিঘাই বিঘাই কৃষিভূমি। বিটিয়াৰ প্ৰধান প্ৰমোদ বড়োৰ গৃহ সমষ্টিত উন্নয়নৰ ফুপুলা স্বৰূপ বাঁহৰ সাঁকোৰে তামোলপুৰৰ গুৱাকুচি ৰাইজৰ বিপদ সংকুল যাত্ৰা। ধমধমা নলবাৰী সংযোগী জৰাজীৰ্ণ বাঁহৰ দলঙেৰে বিপদ সংকুলভাৱে যাত্ৰা কৰিছে কণ কণ ছাত্ৰ ছাত্ৰী। বান বিধ্বস্ত এলেকাৰ কৃষকৰ বাবে মৰাণত কঠীয়া সিঁচিলে বিধায়ক চক্ৰধৰ গগৈয়ে। ডিব্ৰুগড় জিলা কৃষি বিভাগৰ উদ্যোগত মৰাণ কৃষি চক্ৰৰ অন্তৰ্গত তৰাজান গাঁৱৰ প্ৰায় 15 বিঘা ভূমিত ৰঞ্জিত চাহপান ধানৰ কঠীয়া সিঁচা হয়। পবিত্ৰ শাওণ মাহলৈ মাজত 10টা দিন বলবমৰ ভক্তক আদৰিবলৈ সাজু মহানগৰৰ দাখিনী। দাখিনী পাহাৰচোতা ভীমাশংকৰ মন্দিৰ কৰ্তৃপক্ষ ভক্তৰ সুবিধাৰ বাবে নিৰ্মাণ কৰা হৈছে পথ। পাহাৰ খনন কৰি বহন কৰা হৈছে মন্দিৰৰ চৌহদ। দীপৰ বিলত মাছৰ পোনা মুকলি। দীপৰ বিলৰ পাঁচপৰা সমবায় কমিটিয়ে দীপৰ বিলত এৰি দিছে মাছৰ পোনা। দীপৰ বিলত মাছ ধৰিয়ে জীৱিকা নিৰ্বাহ কৰি আহিছে অঞ্চলটোৰ 5খন গাঁৱৰ ৰাইজে। কাঠফুলা খেতিৰে স্বাৱলম্বী বাক্সা জিলাৰ সীমান্তৱৰ্তী বৰজাৰৰ যুৱক। বছৰি 50 লাখ টকাৰ কাঠফুলা ৰপ্তানি কৰিবলৈ সক্ষম হৈছে হেমন্ত নাথে। 2012 চনৰ পৰাই কাঠফুলা খেতি কৰি আহিছে হেমন্ত নাথে। তেজপুৰ ছায়েন্স একাডেমী শিক্ষাৰ্থী দলৰ উদ্ভাৱনী শক্তিৰ চমক। দ্বাদশ শ্ৰেণীৰ গোটটোৱে সাজি উলিয়াইছে দৃষ্টিহীন মানুহৰ সহায়ক হোৱাকৈ এডাল বিশেষ লাখুটি। বাক্সাৰ বৰমাৰ সমন্বয়ী কলাকেন্দ্ৰৰ উদ্যোগত 5দিনীয়া সত্ৰীয়া আৰু ভূৰতাল নৃত্য কৰ্মশালা। এই প্ৰশিক্ষণ শিবিৰত প্ৰশিক্ষণ প্ৰদান কৰিছে নলবাৰী সত্ৰীয়া নৃত্য শিল্পী ঈশ্বৰ ৰাজবংশীয়ে। তেজপুৰৰ গৰমাৰীৰ পৰা পলায়ন আছামী। শালনিবাৰী আৰক্ষী জিম্মাত থকা আছামী মোহন বৰুৱাই পলায়ন কৰে। ঘগৰা চাহ বাগিচাৰ এটা হত্যাকাণ্ডৰে জড়িত আছিল আছামীটো। গৰৈমাৰীৰ স্বাস্থ্য পৰীক্ষা কৰাবলৈ নিয়াৰ মুহূৰ্ততে পলায়ন কৰিছে। নুমলীগড় NRLৰ পৰা শিলিগুৰিলৈ যোৱা অইল ইণ্ডিয়া পাইপলাইনত তেল চুৰি। আৰক্ষী প্ৰশাসনৰ ব্যৰ্থতাৰ বাবে তৃতীয়বাৰলৈ অইল ইণ্ডিয়াৰ পাইপলাইন ফুটাই মটৰ লগাই তেল চুৰি কৰিছে চোৰে। 10 দিন ধৰি নিৰুদ্দেশ হৈ আছে জামুগুৰিহাটৰ 1নং ভৰালী চাপৰিৰ আজমল ইছলাম নামৰ এটি 10 বছৰীয়া শিশুক। যোৱা 30 জুনৰ দিনা জামুগুৰি ব্যৱসায়িক কেন্দ্ৰস্থললৈ ঘৰৰ পৰা বজাৰ কৰিবলৈ ওলাই আহি নিৰুদ্দেশ হৈ আছে শিশুটি। বিজেপিৰ প্ৰতি একাংশ দলীয় নেতাৰ অসন্তুষ্টি সন্দৰ্ভত প্ৰতিক্ৰিয়া মুখপাত্ৰ জয়ন্ত কুমাৰ দাসৰ। দলীয় নেতাক ক্ষোভ আলোচনাৰ মাধ্যমেৰে সভাপতিক সমাধান কৰাৰ আহ্বান। অশোক শৰ্মা বিনন্দ শইকীয়াই দলত্যাগ কৰিবলৈ কৰিলে ক্ষতি হ'ব বুলি কৰিছে মন্তব্য। দুই সন্তানৰ মাতৃৰে প্ৰেম কৰি যুৱকৰ বিলয়। কামৰূপৰ দদৰাত যুৱকক আবদ্ধ কৰিলে মহিলাগৰাকীৰ স্বামীয়ে। ধৃত যুৱকজন চিপাজাৰৰ স্বামী মৰ্তজা। আৰক্ষীয়ে যুৱকজনক গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে। খেত্ৰীৰ ধূপগুৰিত পথ দুৰ্ঘটনা। গুৱাহাটীৰ পৰা জাগীৰোড অভিমুখী ট্ৰাকত প্ৰচণ্ড জোৰে খুন্দা একে দিশেৰে পৰা গৈ থকা এখন মাছ সৰবৰাহ কৰা মেক্স পিকআপ বাহনৰ দুৰ্ঘটনা সংঘটিত কৰিয়ে ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে দুয়োখন বাহনৰে চালক। মহানগৰীৰ হাতীগাঁৱৰ কনকলতা পথত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। বিধ্বংসী অগ্নিকাণ্ডত যাহ হৈছে 3খন কাপোৰৰ দোকান, 1খন হোটেলৰ পৰা জুইৰ সূত্ৰপাত হোৱা বুলি সন্দেহ কৰা হৈছে। পাছত 3খন অগ্নি নিৰ্বাপক বাহিনীৰ বাহনে নিৰ্বাপন কৰে জুই। তৃণমূল কংগ্ৰেছ আৰু আম আদমী পাৰ্টীয়ে হাফলঙত এক যুটীয়া সংবাদমেলৰ আয়োজন কৰিছে। সংবাদমেলত বিজেপি শাসিত ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ কাম কাজৰ তীব্ৰ ভাষাৰে সমালোচনা কৰে। আগৰতলা ত্ৰিপুৰা যুৱ কংগ্ৰেছ আৰু NSY প্ৰতিবাদ। শিক্ষামন্ত্ৰীৰ বাসভৱন ঘেৰাও কৰে প্ৰতিবাদকাৰীয়ে। সম্প্ৰতি ৰাজ্যখনত শিক্ষাৰ মান নিম্নগামী হোৱা, শিক্ষানুষ্ঠানসমূহৰ আন্তঃগাঁথনি উন্নত কৰা আদি প্ৰসংগক লৈ সাব্যস্ত কৰিছে প্ৰতিবাদ। বাৰদফীয়া দাবী লৈ আগৰতলাত CITUৰ প্ৰতিবাদ। ৰাজ্য চৰকাৰৰ শ্ৰমিক বিৰোধী নীতি বিৰোধিতা আৰু কৰ্মচাৰী শ্ৰমিকৰ ৰক্ষণাবেক্ষণৰ বাবে ব্যৱস্থা গ্ৰহণৰ দাবী জনাই সংগঠনটোৰ সদস্যসকলে কৰিছে প্ৰতিবাদ।
মঙ্গলদৈ অঙ্গনবাড়ী কর্মীর দেশজোড়া দাবি দিবস পালন হাতে হাতে প্লে কার্ড লো অঙ্গনবাড়ী কর্মী সাব্যস্ত করেছে প্রতিবাদ শ অঙ্গনবাড়ী কর্মী মঙ্গলদৈ ভেড়ার ঘাটত সৃষ্টি সংঘর বাকরি সাব্যস্ত করেছে প্রতিবাদ মহানগরী সচলস্থিত ধর্ণাস্থলীত যুব মঞ্চ আর মহিলা মঞ্চের উদ্যোগত তিন ঘণ্টিয়া অবস্থান ধর্মঘট কেবাটাও গুরুত্বপূর্ণ দাবি লো ধর্মঘটত বহিছে দুই সংগঠন এই দাবি সমূহ মানি নললে পরবর্তী সময় জঙ্গী আন্দোলন গড়ি তোলার রঙাপাড়া বাগিচা বাগিচা চাহ মজদুর সংঘর প্রতিবাদ চাহ বাগিচা শ্রমিকর নদফিয়া সমস্যা সমাধানের দাবি সাব্যস্ত করেছে প্রতিবাদ প্রতিবাদকারী সকলে নদফিয়া দাবি সম্বলিত এখন স্মারক পত্র মুখ্যমন্ত্রী আর শ্রম মন্ত্রীলৈ প্রেরণ করেছে নগাঁর কন্দলিত চাহ শ্রমিকর প্রতিবাদ চাহ মজদুর সংঘর নির্দেশত সমগ্র কন্দলিতও এগারো দফিয়া দাবি তুলি ধর্ণা কার্যসূচী রূপায়ণ করেছে কন্দলিত চাহ মজদুর সংঘর আঞ্চলিক কমিটিয়ে ঢেকিয়াজুলি তিনখুড়িয়া চাহ বাগিচাত চাহ শ্রমিকর উত্তাল প্রতিবাদ চাহ মজদুর সংঘর বরসলা শাখার উদ্যোগত বাগিচার চাহ শ্রমিক সকলে বিভিন্ন সমস্যা সমাধানের দাবিত কেবা শতাধিক চাহ শ্রমিকে সাব্যস্ত করেছে প্রতিবাদ উদালগুড়ি কলাইগাঁওর ঐতিহ্যমণ্ডিত খাম্পাহলা দেওয়ালের পথ নির্মাণত ব্যাপক দুর্নীতি লোক বিভাগ নির্মাণ করা পথটির পকীকরণের নামত ঠিকাদারে লুণ্ঠন চলার অভিযোগ ইটির পিছত ইটারে নির্মিত পথটির পিছতে পথটির দুই কাষে খহি পড়াত এটা প্রতিবাদ সাব্যস্ত করেছে আঞ্চলিক কমিটিয়ে নগাঁওর কচুয়া পাহাড়তলী শোকাবহ ঘটনা কুয়া চাফা করবলৈ এজন লোকের মৃত্যু হয়েছে মৃত লোকজনের নাম হয়েছে নবী হুসেন আব্দুল জলিল নামের এজন লোকের ঘর তিনজন লোকে কুয়া চাফা করবলৈ গৈছিল আর কুয়া চাফা করে থাকার সময়তে দ কুয়াত পড়ে নবী হুসেন নামের লোকজনের মৃত্যু হয়েছে মুসলপুরত ডেঙ্গু বিরোধী মাহ উপলক্ষে বাইক র্যালির আয়োজন করা হয়েছে বুধবার এই সমদলের আনুষ্ঠানিকভাবে শুভ উদ্বোধন করে বাক্সা জেলা আয়ুক্ত কৃষ্ণা বড়ুয়ায় উক্ত কার্যসূচীত জেলা আয়ুক্তর উপরিও বাক্সা জেলা যুটীয়া স্বাস্থ্য সঞ্চালকও উপস্থিত থাকে জাগিরোডর টেঘরিয়াত এটা বন্যহস্তী মৃত্যু হয়েছে রেল লাইন অতিক্রম করার সময়তে উজনিমুয়া রেলের খুন্দাত মৃত্যু হয়েছে হাতিটোর পুয়তি নিশা সংঘটিত হয়েছে শোকাবহ ঘটনাটো খাদ্যর সন্ধানত পুয়তি নিশা সোনাইকুছি বনাঞ্চলের পর উলাই আহিছিল বন্যহস্তীর এটা জাক গোয়ালপাড়াত বন্যহস্তী সন্ত্রাস বুধবার পুয়া মাছজখিলির পর চেঁচাপানী অভিমুখে গিয়ে থাকা কেজনমান লোকলৈ চোঁচালয় বন্যহস্তী জাকে এটা এই শিহরণকারী দৃশ্য দেখিলে পাওয়া গেল টুটনৈর সারাপড়া মঙ্গলবার নিশা গোয়ালপাড়ার গুয়াবাড়ী গাঁওতো পাঁচটা বন্যহস্তী জাকে চলায় উপদ্রব বন্যহস্তী উপদ্রবত দুটাক পরিয়ালের ঘর ভাঙি লণ্ডভণ্ড হয় এনেদরে এতিয়া দুধনৈ নিকটবর্তী অঞ্চলসমূহ বনরিয়া হাতে অবস্থান করে রাইজক আতঙ্কিত করে তুলিছে মহানগরীর রানী চাপরিত বনরিয়া মহর আতঙ্ক বনরিয়া মহর উপদ্রবত শঙ্কিত হয়ে পড়েছে অঞ্চলবাসী বানত উঠি অহা বনরিয়া মহর জাকে বহু কৃষকর খেতি বাতি খাই তহিলিং করেছে শীঘ্রে বন বিভাগক এই বনরিয়া মহর জাকটুক পুনের অভয়ারণ্যলে খেদি পঠিয়ার ব্যবস্থা করার দাবি জানাইছে বানপানীর মাজতে নগাঁও জেলার কঠিয়াতলীর জুমুরমুর অঞ্চলত এডাল বিষাক্ত সাপ উদ্ধার করা হয়েছে অঞ্চলটির নিযুত শইকীয়া নামের লোকজনের ভিতরের উদ্ধার করা হয়েছে ঘরের ভিতরতে সোমাই আছিল পাঁচ ফুটতক দীঘল বিষাক্ত সাপডাল দবকাত উন্মুক্ত গরুর বিরুদ্ধে চলিছে অভিযান গরাকীবিহীন এরাল চিকা গরুক জব্দ করেছে অখিল ভারতীয় গরু রক্ষা সন্থয় ব্যবসায়ীসকলে দিয়া অভিযোগের ভিত্তিত রাজপথ আর দোকানসমূহত চলা সন্ত্রাসের দবকা শহরের পর বুধবার তিনটাক পশুধন জব্দ করা হয়েছে হাজুত আরক্ষী আর গরু চোরের মাজত খেদা খেদি আরক্ষীর খেদাত বিলাসী বাহন এরি নৈত জাপ দিছে গরু চোরে বিলাসী বাহনত আরক্ষী উদ্ধার করেছে এটা চুরি গরু হাজু আরক্ষী থানার সন্মুখত আরক্ষী বেহু ভাঙি পলাইছিল চারিজনীয়া চোরের দলটে বান পরিস্থিতির মাজত কাজিরঙাত দেখা পোৱা গল সরীসৃপ প্রজাতির দুর্লভ সালজার স্পিট ভাইপার উল্লেখযোগ্য যে 2019 চনত অরুণাচল প্রদেশত প্রথমবার চিনাক্ত করা হয়েছিল এই দুষ্প্রাপ্য সরীসৃপ প্রজাতিটি বানর সময় কাজিরঙার হালধিবাড়ির পথ অতিক্রম করার সময়তে দৃশ্যটি বন্দী হয়েছে প্রকৃতি প্রেমী বিতুপন কলঙর ক্যামেরা অসমৰ জলাশয়সমূহতো থলুৱা মাছ উৎপাদনৰ বাবে জাইকাৰ সহযোগত বিশেষ আঁচনি গ্ৰহণ কৰিছে মীন বিভাগে কলিয়াবৰত ৰাষ্ট্ৰীয় মীন পালক দিৱসৰ দিনটোত এই কথা ঘোষণা কৰে মীন মন্ত্ৰী কেশৱ মহন্তই যোৰহাট জিলাৰ টিয়কৰ কাৱৈমাৰীত চীনাতৰীৰ কৃষকৰ দুৰৱস্থা প্ৰলয়ংকাৰী বানত প্ৰায় 14-15 বিঘা ৰবি শস্যৰ ভূমি বানত নষ্ট হোৱাত এতিয়া দুখত ভাগি পৰিছে কৃষকসকল
এতিয়াও 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত আশ্ৰয় লৈ আছে মৰাণৰ টিংখাং কললুৱা গাঁও পঞ্চায়তৰ বহু বানাক্ৰান্ত পৰিয়ালে বানত গৃহহাৰা হোৱা এই বানাক্ৰান্তসকলৰ দুখৰ মাজতো শিশুসকলৰ মুখত যাতে হাঁহি বিৰিঙে তাকে চেষ্টা কৰিছে সমাজ কল্যাণ বিভাগে কণ কণ শিশুসকলৰ মাজত অংগনবাড়ী কেন্দ্ৰৰ দ্বাৰা গ্ৰহণ কৰিছে গীত মাত চৰ্চা অনুষ্ঠান বিটিয়াৰ প্ৰধান প্ৰমোদ বৰৰ গৃহ সমষ্টিত উন্নয়নৰ ফুপুলা স্বৰূপ বাহৰ সাঁকুৰে বিপদ সংকুল যাতায়াত তামোলপুৰ জিলাৰ গুৱাকুচি অঞ্চলৰ ৰাইজৰ তামোলপুৰৰ পৰা কালাকুচি হৈ মুছলপুৰ সংযোগীৰ একমাত্ৰ পথটোত শীঘ্ৰে এখন দলং নিৰ্মাণ কৰাৰ দাবী জনাইছে অঞ্চলবাসীয়ে অসম আৰক্ষীত নতুন নিযুক্তিৰ কথা মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ পিছতে এতিয়া তৎপৰ হৈ পৰিছে একাংশ যুৱক যুৱতী ইতিমধ্যে ভঙাগড় পাহাৰত শাৰীৰিক পৰীক্ষাৰ বাবে অনুশীলনত ব্যস্ত হৈ পৰিছে যুৱক যুৱতীসকল গ্রীষ্মকালীন বন্ধত নগাঁও গ্রীণ ভেলী পাব্লিক স্কুলৰ ছাত্র ছাত্রীৰ প্রশংসনীয় পদক্ষেপ গ্রীষ্মকালীন বন্ধত গ্রীণ ভেলী পাব্লিক স্কুলৰ উদ্যোগত বিদ্যালয়খনত অনুষ্ঠিত হয় বিজ্ঞানৰ কর্মশালা আৰু প্ৰদৰ্শনীৰ লগতে বিজ্ঞানৰ আৰ্হিৰে নিৰ্মাণৰ প্ৰতিযোগিতা এই প্ৰতিযোগিতাত বিদ্যালয়খনৰ ছাত্র ছাত্রীসকলে কৰিছে অংশগ্ৰহণ তেজপুৰৰ অগ্ৰণী সাংস্কৃতিক অনুষ্ঠান সংস্কৃত আৰু উদ্যোগত লোকগীতৰ প্ৰশিক্ষণৰ সামৰণি সাতদিনীয়াকৈ অনুষ্ঠিত এই প্ৰশিক্ষণত ভালে সংখ্যক প্ৰশিক্ষাৰ্থীয়ে কৰিছিল অংশগ্ৰহণ উত্তৰ পূব সীমান্ত ৰেলৱে সোণাপুৰৰ চামতা পবিতৰা সংযোগী পথৰ ওপৰত নিৰ্মাণ কৰা পক্ষী দলংখন মুকলি কৰা হৈছে এন ই এফৰ আবণ্টিত 70 কোটি ব্যয়েৰে নিৰ্মাণ কৰা হৈছে 650 মিটাৰ দৈৰ্ঘ্যৰ এই দলংখন বুধবাৰে উত্তৰ পূব সীমান্ত ৰেলৱেৰ মুখ্য অভিযন্তাৰ উপস্থিতিত দলং নিৰ্মাণৰ কামত কৰ্মৰত প্ৰাণজিৎ ডেকা নামৰ শ্ৰমিকজনে মুকলি কৰে আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ